বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে 2022 চনৰ অসমৰ নতুন মন্ত্ৰীসকলৰ নাম আৰু তেওঁলোকক কি কি বিভাগৰ দায়িত্ব দিয়া হৈছে তাৰ বিষয়ে আলোচনা কৰিম। আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোক বহুতো উপকৃত হ'ব। আহকচোন পুলমকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তেওঁ গৃহ বিভাগ, লোক নিৰ্মাণ বিভাগ, কৰ্মচাৰী বিভাগ আৰু অন্যান্য বিতৰণ নকৰা বিভাগসমূহৰ দায়িত্বত আছে। দ্বিতীয়তে আছে ৰঞ্জিত কুমাৰ দাস। তেওঁক পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ, খাদ্য আৰু অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা, সাধাৰণ প্ৰশাসনৰ বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পিছতে আছে অতুল বৰা। অতুল বৰাক কৃষি বিভাগ, উদ্যান শস্য, পশুপালন, অসম চুক্তি ৰূপায়ণ আৰু সীমান্ত অঞ্চলৰ উন্নয়নৰ বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পিছত আছে ওৰখাও গৌৰৱ ব্ৰহ্ম। তেওঁক হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগ, ভূমি সংৰক্ষণ বিভাগ, বড়োলেণ্ডৰ কল্যাণ মন্ত্ৰালয়ৰ বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পাছতে আছে চন্দ্ৰমোহন পাটোৱাৰী। তেওঁক বন আৰু পৰিৱেশ বিভাগ, এক ইষ্ট পলিচি পৰিক্ৰমা আৰু সংখ্যালঘু কল্যাণৰ বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পিছত আছে পৰিমল শুক্লবৈদ্য। তেওঁ পৰিবহণ বিভাগ, আবকাৰী বিভাগ আৰু মীনপালনৰ বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পাছতে আছে কেশৱ মহন্ত। কেশৱ মহন্তক দায়িত্ব প্ৰদান কৰা হৈছে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ, চিকিৎসা শিক্ষা আৰু গৱেষণা, বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু তথ্য প্ৰযুক্তি বিভাগ। ইয়াৰ পাছত আছে ৰণুজ পেগু। তেওঁক শিক্ষা, জনজাতি কল্যাণ, ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণী উন্নয়নৰ বাবে দায়িত্ব দিয়া হৈছে। ইয়াৰ পাছত আছে অশোক সিংহল। তেওঁক গৃহ নিৰ্মাণ আৰু মহানগৰ পৰিক্ৰমা আৰু জলসিঞ্চন বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পাছত আছে যোগেন মোহন। তেওঁক ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা আৰু পাৰ্বত্য অঞ্চলৰ উন্নয়নৰ বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পাছত আছে সঞ্জয় কিষাণ। তেওঁক শ্ৰমিক কল্যাণ মন্ত্ৰালয় আৰু চাহ জনজাতি উন্নয়নৰ বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পাছত আছে অজন্তা নেওক। অজন্তা নেওকক বিত্ত, মহিলা আৰু শিশু উন্নয়ন বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পিছত আছে ফিজুজ হাজৰিকা। তেওঁক জলসম্পদ, তথ্য আৰু জনসংযোগ, সংসদীয় পৰিক্ৰমা, সামাজিক ন্যায় আৰু সবলীকৰণৰ বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পাছত আছে বিমল বৰা। বিমল বৰাক উদ্যোগ আৰু বাণিজ্য আৰু ৰাজহুৱা উদ্যোগ আৰু সাংস্কৃতিক পৰিক্ৰমাৰ বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পাছত আছে নন্দিতা গাৰ্লোচা। তেওঁক শক্তি, সমবায়, খনি আৰু খনি সম্পদ, খিলঞ্জীয়া তথা জনজাতীয় বিশ্বাস আৰু সংস্কৃতি বিভাগৰ দায়িত্ব দিয়া হৈছে। ইয়াৰ পাছত আছে জয়ন্ত মল্লবৰুৱা। তেওঁক জনস্বাস্থ্য কাৰিকৰী, দক্ষতা বিকাশ আৰু উদ্যমিতা আৰু পৰ্যটন বিভাগৰ দায়িত্ব দিয়া হৈছে। মোৰ এই ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেন্তে এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ প্লিজ নাপাহৰিব।